সবুলে লাগি রইলা কি কেবে খোলিব ষষ্ঠ এবং সপ্তম শ্রেণী পিলাঙ্কর পাঠ পড়া বা স্কুল কেবে খোল তা বর্তমান আসিছি। এক সূচনা আসন্তা নভেম্বর পনেরর রু খোলিব ষষ্ঠ এবং সপ্তম শ্রেণী পিলাঙ্কর স্কুল তেমন শ্রেণী গৃহরে পাঠ পড়ে ছাত্র ছাত্রী কোভিড কটকণায় চাল পাঠ পড়া এনে সূচনা দিয়েছেন গণশিক্ষামন্ত্রী মন্ত্রী সমী अनेक या आलोचना कि कोविड कॉविड अनेक मात्रा पाठपा व्याघत घटी से स्कूल बंद ष्ठ सप्तम श्रेणी केबे खोल स्कूल ता है छात्र छात्री एवं सेना अभिभावक किंतु वर्तमान यही सूचना मिलू कि आसंता नभेम्बर पंदर रु खोल ष एवं सप्तम श्रेणी स्कूल तबे श्रेणी गृह पाठ पढ़े छात्र छात्री एवं जो सबू गाइडलाइन गाइडल रही सब नियम को आधार करियम को पालन करेंगे समस्ते से ही आधार चलो पाठपढ़ा जहाँ कोई सूचना देते गणशिक्षा मंत्री समीर रंजन दास

ନିଶ୍ଚିତ ଭାବରେ ମନ୍ତ୍ରୀ ସମୀର ରଞ୍ଜନ ଦାସ ଏଇ ସୂଚନା ଦେଇଛନ୍ତି କିଛି ସମୟ ପୂର୍ବରୁ ଯେ ଯାହା ଚର୍ଚ୍ଚା ଲାଗି ରହୁଥିଲା ଯେ ଛୋଟ ଶିଶୁମାନେ ସ୍କୁଲକୁ ଆସନ୍ତୁ ଏବଂ ଅଫ୍ଲାଇନରେ ପାଠ ପଢ଼ନ୍ତୁ ତ ଷଷ୍ଠ ଏବଂ ସପ୍ତମ ଶ୍ରେଣୀର ପାଠପଢ଼ା ନଭେମ୍ବର ପନ୍ଦର ତାରିଖରୁ ବିଧିବଦ୍ଧ ଭାବରେ ଆରମ୍ଭ ହେବ କାରଣ ପୂର୍ବରୁ ଅଷ୍ଟମ ଠାରୁ ଦ୍ୱାଦଶ ପର୍ଯ୍ୟନ୍ତ ସବୁ ଶ୍ରେଣୀର ପିଲାମାନେ ଅଫଲାଇନରେ ପାଠ ପଢ଼ିଲେଣି ଯେହେତୁ କରୋନାର ସମୟ ଥିଲା ଏବଂ ସଂକ୍ରମଣ ଭୟ ଥିଲା সেইপাই পিলা মানুহ একাঠি কৰিব দিয়া যাওঁ না ৰাজ্য চৰকাৰ এনেকৈ নিষ্পতি নেকি বৰ্তমান মন্ত্ৰী ঘোষণা কৰি যে পোন্ধৰ তাৰিখৰ বিধিব পাঠ্যক্ৰম বা পাঠ পঢ়া আৰম্ভ হ'ব অফলাইন্ৰে ষষ্ঠ সপ্তম শ্ৰেণী পিলা মানে স্কুলক আচিব এতিপ্ঞ বিদ্যালয় গণশিক্ষা বিভাগ স্বতন্ত্ৰ ভাৱে গাইডলাইন প্ৰস্তুত কৰিব যিহেতু ছ'ট শিশু মানে আচিব স্কুলকুমি ভিডিলিত হ'ব তাক কিভাৱে এড়াই দিয়া যায় পাৰিব সনেইকি বিধিব বিদ্যালয় গণশিক্ষা বিভাগ এক এছপি আনিব সেই এছপি অনুসাৰে স্কুল খোলিব আপোনাৰ জানিছিল যে অষ্টম শ্ৰেণীৰু দ্বাদশ শ্ৰেণী পৰ্যন্ত বৰ্তমান পিলা মানে স্কুল কু আছ অফলাইন্ৰে পাঠ পঢ়ু যি গাইডলাইন দিছিলে ৰাজ্য চৰকাৰ যোন গাইডলাইন দিছিলে এছি এছপি কু সম্পূৰ্ণ ভাৱে পালন কৰি বৰ্তমান পাঠ পঢ়া চালি যিহেতু বৰ্তমান ধীৰে ধীৰে কৰোনা সংক্ৰমণ কমি আচিলা তাক দৃষ্টিৰে ৰখিকি বিদ্যালয় গণশিক্ষা বিভাগ এইভাৱ এক বড় নিষ্পতি কাৰণ যিশুমানক সংক্ৰমণ হ'ল তাক দৃষ্টি ৰখিকি বৰ্তমান পৰ্যন্ত স্কুল বন্ধ ৰ কিন্তু বৰ্তমান চৰকাৰ উদ্বোধ কৰি শিশু মানে স্কুল কু আচাৰ দৰকাৰ কাৰণ দীৰ্ঘদিন হ'ব পিলা মানে পাঠ ছাৰিলে যোন পিলা মানে অনলাইন পাঠ পঢ়ুচোন সেনেকৈ সঠিক ভাৱেৰে পাঠ পঢ়ি পাৰু নহয় তেণুক যিহেতু দেহ বৰ্ষ সময় ধৰি

निश्चित भाव में जो गाइडल रही देखिए मास्क व्यवहार पिलास्कुं सानिटाइज व्यवहार बे, करुँच स्कूल में जो छाडी छाड़ी, -छाड़ी बस सामाजिक दूरता रक्षा करवाई हिसाब से बर्तन पिला पढ़ुंट देखिए जेहेतु আৱশ্যক ঠাৰু কম পিলা স্কুল কু আছোঁ তেবে অধিক অধিক সামাজিক দূৰতা ৰক্ষা মেণ্টেন হৈ পাৰ কিন্তু বৰ্তমান যিহেতু ষষ্ঠ সপ্তম শ্ৰেণীৰ পিলা মানে আচিব আধিক কোলাহ হ'ব তেণু কৰি ইষ্টি ৰখি কিভ কড়া কড়ি ভাৱেৰে পালন কৰা দূৰতা ৰক্ষা কৰিব পিলা মানে কিভৰি একাঠি নহ'ব সেইকি অধিক যত্নবান হেৰি বিশেষ কৰি শিক্ষক মানৰ দায়িত্ব আমি অধিক বঢ়ি গ'ল ଏବଂ ଯେଉଁ ଗାଇଡ଼ଲାଇନ୍ ରହିଛି ପୂର୍ବରୁ ଯେଉଁ ଛାତ୍ରଛାତ୍ରୀମାନେ ଚାହିଁବେ ସେମାନଙ୍କର ଅଭିଭାବକର

যি গাইডলাইন ৰ গাইডলাইন অনুসাৰে হি শিক্ষা দান কৰািচু তে এই দুইটি শ্ৰেণীৰ পিলা মানে আমি আড হেব তে স্কুলে মা কাম্পছ ভিতৰত অধিক ভিড বঢ়িব তাৰপৰা তাক দৃষ্টি ৰখিকি কিভাৱে মেণ্টেন কৰোঁ এই শিক্ষক মান উপ আধিক দায়িত্ব ৰেব এইযোৰ ষষ্ঠ সপ্তম শ্ৰেণী যিহেতু পিলা মানে দীৰ্ঘ বৰ্ষ পৰ্যন্ত পাঠ পঢ়ি নাহি তোমাক আচিলে স্কু আচিবাঠি নহ'ব বা কলাগ্ৰত নহ'ব সমস্যে কিভ পৰিধান কৰোঁ তাৰ উপৰি দায়িত্ব ৰব অভিভাৱক মানে পিলা মানুহ সি শিখাইকি ছাৰ আৱশ্যকতা ৰচি যিহেতু দীৰ্ঘদিন হ'ব পিলা মানে শ্ৰেণীগৃহত পাঠ পঢ়ি নাহি তেণুক সেই দায়িত্ব নেবাৰ অভিভাৱক মানৰ দায়িত্ব ৰেুকি সেনেকুৱা যি ছাত্ৰ ছাত্ৰী মানে আচিব তো তাই ক' বিদ্যালয় গণশিক্ষা বিভাগ এছ অ' পি জাৰি কৰিছে তাতে নজৰ ৰ কিন্তু বিধিব ভাৱেৰে যিহেতু পোন্ধৰ তাৰিখৰ স্কুল খোলিব সেইপাই পুনি স্কুলে মানিটাইজ কৰা শ্ৰেণীগুড়িক বন্দ হৈ পিছে কাৰণ দীৰ্ঘদিন হ'ব আপোনাৰ জানি থৈ স্কুল বন্দ হৈ ৰ সেইগুড়িক চানিটাইজ কৰাতৰাৱশ্যক যি কোভিড গাইডলাইন ৰ গাইডলাইন অনুসাৰে এই ছাত্ৰ ছাত্ৰী মানে স্কুল কু আচিব পাঠ পঢ়িব નિહાતિ બહુ બહુ ધનવાદ સત્રુગ્ન આપણ સમસ્ત સૂચના પણ શત્રુઘ્ન વિશ્વાલ આ રિપોર્ટર નીુઝરૂમ્રો જોઈએ